হাই ফ্ৰেণ্ডছ, নমস্কাৰ। মই শংকৰে, মই মোৰ চেনেল অসম কুইজলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি অনিমা হাজৰিকাৰ যি ৰিপৰ্ট, সেই ৰিপৰ্টৰ সম্পৰ্কত এটা বহুতো ভাল খবৰ আছে। কিয়নো বন্ধুসকল, বহুতে কমেণ্ট আৰু মেছেজ কৰিছে, দাদা যি ৰিপৰ্টটো অৰ্থাৎ যি তদন্ত কৰিব দিছিল, আমি সকলোৱে গম পাইছোঁ সেই ক্লিন চাৰ্টিফিকেটখন তেওঁলোকে ছাবমিট কৰিলে নাই। তেওঁলোকে যি তদন্ত কৰিবলৈ মানে নিৰ্দেশ দিছিলে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, সেই ৰিপৰ্টটোত অৰ্থাৎ যি পালে অনিমা হাজৰিকাৰ নেতৃত্বত যি তদন্ত চলিছে, সেই নেতৃত্বত চলা তদন্ত ৰিপৰ্টটো তেওঁলোকে ছাবমিট কৰিলে নাই। সেই সম্পৰ্কত বহুতে কমেণ্ট আৰু মেছেজ কৰি আছে। কিয়নো বন্ধুসকল, বহুতে ভাবিছে যে এই সেই অনিমা হাজৰিকাৰ ৰিপৰ্টটো ছাবমিট কৰা নাই কাৰণে পৰীক্ষাৰ ফলাফলটো ঘোষণা কৰা নাই। এনেকুৱা ধৰণে বহুতে কমেণ্ট আৰু মেছেজ কৰি আছে। তেওঁলোকৰ বাবে মই বহুতো ভাল খবৰ লৈ আছোঁ। আৰু বন্ধুসকল, মই নেক্সট ভিডিঅ'ত এই সেই অনিমা হাজৰিকা ডাঙৰীয়াদেৱৰ লগত মোৰ এজন ছাবস্ক্ৰাইবাৰে তেওঁৰ লগত কণ্টেক্ট কৰিছিলে। সেই কণ্টেক্ট কৰোঁতে কি ক'লে, সেই ফলাফলৰ সম্পৰ্কত, যিহেতু এপিডিচিএল অফিচ কাম ফিল্ড এচিষ্টেণ্ট আৰু সহায়কৰ যি পৰীক্ষাৰ ফলাফলৰ সম্পৰ্কত তেওঁ কি ক'লে, কণ্টেক্ট কৰোঁতে তেওঁ কি ৰিপ্লাই দিলে, সকলো মই আপোনাক প্ৰমাণ সহকাৰে নেক্সট ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। চ' বন্ধুসকল, যিহেতু কমেণ্ট আৰু মেছেজ বহুতে কৈ আছে যে দাদা এতিয়ালৈকে ৰিজাল্ট দিয়া নাই, তাৰ এটাই কাৰণ হয়তো হ'ব পাৰে যে অনিমা হাজৰিকাই ৰিপৰ্টটো ছাবমিট কৰা নাই কাৰণে হয়তো ইমান লেট হৈছে পৰীক্ষাৰ ফলাফলটো। চ' বন্ধুসকল, মই তেওঁলোকক কৈছোঁ যে অনিমা হাজৰিকা যি তদন্ত কৰিছিলে, সেই ৰিপৰ্টটো তেওঁলোকে অলৰেডি ছাবমিট কৰিলে, আৰু ছাবমিট কৰাৰ পাছতো কিন্তু এতিয়ালৈকে ৰিজাল্টটো আমাৰ অসম চৰকাৰে হওক বা তেওঁলোকৰ গৃহ বিভাগেই হওক বা অফিচিয়েলি তেওঁলোকে প্ৰকাশ কৰিব পৰা নাই। সেইটো অতি দুখৰ কথা। কি কাৰণেতো তেওঁলোকে দিব পৰা নাই সেইটো আমিও গম নাপাওঁ, কিন্তু এটা মই আপোনালোকক জনাই দিওঁ যে সেই ৰিপৰ্টটো তেওঁলোকে ছাবমিট কৰিলে, কিন্তু ছাবমিট কৰাৰ পিছতো এতিয়ালৈকে কিন্তু ৰিজাল্টটো দিব পৰা নাই। আৰু বন্ধুসকল, মই নেক্সট ভিডিঅ'ত লৈ আহিব চেষ্টা কৰিম অনিমা হাজৰিকাই সেই ছাবস্ক্ৰাইবাৰজনৰ লগত কণ্টেক্ট কৰোঁতে তেওঁ কি ৰিপ্লাই দিলে, কিয় এতিয়ালৈকে পৰীক্ষাৰ ফলাফল দিয়া নাই, সেই সম্পৰ্কত মই নেক্সট ভিডিঅ'ত লৈ আহিব চেষ্টা কৰিম। যদি আপুনি পোন প্ৰথমবাৰৰ কাৰণে এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি খবৰ পাই থাকিব। আজিলৈ ইমানে ধন্যবাদ। জয় অসম।